কি খবৰ আপোনালোকৰ আশা কৰো আপোনালোকৰ খবৰ মোৰ নিচা পিণ্ডাছ আৰু নমস্কাৰ মই ৰাজুমণিয়ে মোৰ চেনেললৈ আপোনালোকক সকলোকে আকৌ এবাৰ স্বাগতম জনাইছোঁ আৰু আজি হ'ল বিশ্বকৰ্মাৰ আগদিনাখন ব্লগ আৰম্ভ কৰি দিছোঁ আৰু এইফালে চাওক পূৰা মিচিং চিচিং কাপোৰ চাপোৰ চব ওলাই থৈ দিছোঁ কাৰণ মই চিলাই কৰি আছোঁ আৰু যিটো বস্তুৰ নেকি কালি মানে যিটো বস্তুৰ কাৰণে গোটেই জীৱন মানে ধুনীয়াকৈ চলিব পাৰোঁ সেইটোৰে কালি পূজা গতিকে বেছি ডাঙৰকৈ নাপাতোঁ সৰুকৈ পাতিম তথাপিতো আপোনালোকক ধুনীয়াকৈ দেখাই যাম চব চাই থাকিব আপোনালোকে আৰু সেইকাৰণে আজিৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিছোঁ দোকানখন বৰ্তমান কৰিম চাফা আৰু আজি ৰাতি ক'ৰবাত এক ঠাইত যাম মানে আৰু সেইটো ভিডিঅ' কৰি আপোনালোকক দেখাম ক'ত যাম কি কৰিম আপোনালোকে সেইটো জানিবৰ কাৰণে মোৰ ভিডিঅ'টো লাষ্টলৈকে চাব লাগিব হয়নে নহয় আগতে গতিকে ভাগৰ লাগি গ'লে ইমান স্পীড কৰিছোঁ গতিকে একদম লাষ্টলৈকে ব্লগটো চাই থাকিব পূৰা এইবিলাক চাফা কৰি লওঁ আৰু ৰাতি যাই তাত যাই আপোনালোকক দেখাম তাত ক'ত যাম কি কৰিম চব ধুনীয়াকৈ দেখাম আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব আৰু আপুনি যদি আজি মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাযাব দেই একদম ছাবস্ক্ৰাইব কৰিহে যাব নহ'লে কিন্তু বিৰাট বেয়া পাম ছাবস্ক্ৰাইব কৰিব দেই ভিডিঅ'বিলাক চাই ছাবস্ক্ৰাইব নকৰে গতিকে কৰি যাব গতিকে অলপ কামত লাগিব গতিকে লেকচাৰ মাৰি থাকিলে নহ'ব আৰু আহি লগ পালোঁ আপোনালোকক একেবাৰে ৰাতি আৰু ৰাতি এইকাৰণে লগ পালোঁ কাৰণ দিনত বহুত কাম থাকিল আৰু ভিডিঅ' কৰা নহ'ল আৰু এয়া চাওক ময়ূৰা চৰাইত আহিছোঁ তাত এখন আধুনিক নৃত্যৰ কম্পিটিশ্যন পতা হৈছে আৰু তাত মোক মাতিছিলে সেইকাৰণে মই আহিলোঁ আৰু দিনটো ব্যস্ততাৰ পৰা পাৰ হৈ আহি ৰাতি যদি এনেকুৱা ডেন্স দেখা পাওঁ তেতিয়াতো মোৰ একদম মনটো বহুত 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 বেছি ভাল লাগে কাৰণ মই ডেন্স বহুত ভাল পাওঁ আৰু এনেকৈয়ে ধুনীয়া ধুনীয়া ডেন্স চাই আৰু বহি বহি আছোঁ আৰু আমি গতিকে আপোনালোকে আমাৰ গ্ৰীণ ৰুমৰ ভিতৰত থকা বাহিৰা মানুহখিনিক আমি অনুগ্ৰহ কৰি আমাৰ গ্ৰীণ ৰুমটো খালী কৰি দিয়াৰ কাৰণে দুই নম্বৰ হাই গাইজ আৰু আহি পালোঁ আমি পূৰা তাৰ পৰা ফাংচন চাংচনৰ পৰা আৰু ঘড়ী দেখা পাইছেনে ঘড়ীটো এইটো ডেৰটা বাজিছে গতিকে আমি বৰ্তমানটো শুনিম আৰু ৰাতিপুৱা সোনকালে উঠা ল'ব কালি যিহেতুকে বিশ্বকৰ্ম পূজা হয়নে নহয় আৰু বিশ্বকৰ্ম পূজা আমি কেনেকৈ পাতোঁ কি কৰোঁ এনেই টিকলামানকৈ পাতিম তথাপিতো আপোনালোকক ধুনীয়াকৈ দেখাওঁ আপোনালোকে ভিডিঅ'টো লাষ্টলৈকে চাই থাকিব গতিকে এতিয়া গুড নাইট তো পূৰা চাফ চাফাই কামত লাগি গৈছোঁ আৰু অলপ অলপ চাফাই কৰি দিম ৰাতিপুৱা মানে কালিতো আহি টুপনি মাৰিলোঁ টুপনি মাৰি ৰাতিপুৱা উঠিলোঁ 6:30 বজাত উঠি এনে ধামাত ধুম একদম পূৰা ঘৰ চৰ মুচলোঁ ঘৰৰ মিচিং চাফা কৰিলোঁ গা ধুলোঁ ঘৰৰ যিখিনি কাম সেইখিনি কৰি মিলি আহি পালোঁ বৰ্তমান এয়া চাওক বস্তু চস্তু লৈ পাৰ্লাৰত আৰু পাৰ্লাৰত মোৰ মানে আপোনালোকেতো জানেই মই চিলাই কৰোঁ গতিকে সৰুকৈ নৈবাদ এখন আগবঢ়াম বুলি ভাবিছোঁ গতিকে এইগিলা পূৰা বস্তু চস্তু লৈ আহিছোঁ আৰু বৰ্তমান আগবঢ়াম মানে পাৰ্লাৰৰ পৰা মিচিং চিচিং চাফা কৰা বা কিবা কিবি যি যি কাম আছিল চফা চাফা কৰা চব হৈ গ'ল এইগিলা পূৰা মুচি চুচি দিছোঁ ধুনীয়াকৈ গতিকে এইবাৰ আমি এইখিনি আগবঢ়াম আগবঢ়াই উঠি খাব লাগে আপোনালোককো দিম আপোনালোকে চাই থাকিব দেই বৰ্তমান থাপনা চাপনা মোৰ ৰেডি হৈ গ'ল কিন্তু বৰ্তমান ৰখি আছোঁ মানে আবু অহা নাই ভাইটি অহা নাই মা অহা নাই কাইও অহা নাই বৰ্তমান ৰখি বহি আছোঁ আৰু তাহা আহিলে থাপনাখন আগবঢ়াম ধুনীয়াকৈ নাৰিকল কাটিব পাইছোঁ নাৰিকল নাৰিকল কাটিব নাজানো না খুৰীমে কাটি দি আছে আমি কাটি আছোঁ বৰ্তমান নাৰিকল বৰ্তমান খাবা লৈছোঁ প্ৰসাদ আৰু আমাৰ এয়া বাবু এ বাবু এইফালে চা আমাৰ আবু মা
বাবা খুরিমা এগুলাই আমি গটেগুলাই মিলি পুরা পুরা নবী নবী প্রভু উপর আছেন বলে ওটিকে খাইলাম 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 ভগবান মোর ফটা চাওকচুন কি বৈদ্য ফটা দিছে আর মানুষ চানুগুলা গেলাক আর মানে বর্তমান বার্লারত অকলে আছো মানে একলাই আছো মানুষ আর রখি আছো আর কাবাই কাবাই যদি আহে আর খিচাড়ি বানাবা দিছো ঘরত ঘরত বানাবা দি এতে আনি হেনে খাম তার মানে আর সিঙরা টিঙরা দিয়ে খালো কিবা কিবি ইমান মানুষ চানু আইছে না বেশি ভিডিও করবা পারা নেগেল এই কারণে আপনাদের ইমান দেখা নহল যে নহক বিশ্বকর্ম বাবাই সকলরে মঙ্গল করক সকলে ভালে ভালে থাকক তাকে অন্তরপরা কামনা করছো ময়ও যাতে ভালে থাকো আপনাদের সেইটো ভগবানের ওসর প্রার্থনা করব গতি আজি ভিডিওটি আর বেশি দীঘল নকরো যদি ভিডিওটি চাই ভাল লাগিছে তাহলে লাইক কমেন্ট শেয়ার করবলে নাপাহরিব আর এটি নতুন ভিডিওর সহ আপনার লোক ব্লগ পড়ার আশায় আজিলে বাই বাই।